Hi friends, এতিয়া আমি আছো গুৱাহাটীত আৰু সাউক পূৰ্জাস্তৰ আবেলিৰ সময়ৰ এটা মনোৰম খুবেই ধুনীয়া এটা দৃশ্য আপোনালোকে সব ৰুইটৰ বুকুত পূৰ্জাস্ত লাহে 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 হেঙুলিয়া বৰণৰ হৈতে পূৰ্জটো ডুব গৈ আছে সাবলৈ ইমান ধুনীয়া লাগিছে আৰু মোৰ হৈতে আছে এফালে সুদেশ কৰনা আমি দুয়োটাই এই সময়ৰ আনন্দ উপভোগ কৰি আছো সূৰ্যাস্তৰ ইমান মনোৰম হেঙুলি বৰণৰ সৈতে লাহে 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 অস্ত গৈ আছে চাওক ইমান ধুনীয়া লাগিছে চাবলৈ সঁচাকৈ খুবেই মনোৰম খুবেই ধুনীয়া লাগিছে I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I love till my heart stops beating. I'm feeding this demon.